নমস্কাৰ এণ্ড গুড মৰ্নিং। আৰু আজি ভাবিলোঁ অসমীয়াতে এখন ব্লগ বনাওঁ আপোনালোকৰ কাৰণে। মই এখন নতুন জেগাত আহিছোঁ, অসমৰ আৰু এখন জেগা মানে ভেলুঘাটত আহিছোঁ পিকনিকত। মানে আমি চবে বনভোজ খাব আহিছোঁ মোৰ বন্ধু বান্ধৱীসকলৰ লগত মাও আছে। তো আহক। আৰু মই ঘৰৰ পৰা ইন্ট্ৰডাকশ্যন দিব পৰা নাই, কাৰণ মোৰ তাত সময় নাছিলে, সেইটো কাৰণে দিব পৰা নাই। এতিয়া ভাবিলোঁ আহিছোঁ যদি আপোনালোককো জেগাখন দেখাওঁ, আপোনালোকেও চাওক কেনেকৈ লাগিছে কেনেকৈ নাই। আৰু আহক, আমি কি খাই আছোঁ আৰু আজি গোটা দিন কি কৰিম, কেনেকৈ ফুৰিম, জেগাটো আপোনালোকক চবকে দেখাম। আহক এতিয়া মোৰ বান্ধৱীয়ে চাহ বনাই আছে, সেইটোকে দেখাওঁ। মোৰ বান্ধৱী চাহ বনাই আছে, গাখীৰ চাহ বনাই আছে আজি। তো গাখীৰ চাহৰ লগত ব্ৰেড আছে, কণী আছে, আৰু কি আছে সুমন? জেগাটো বহুত ধুনীয়া আছে, ঝৰ্ণা আছে, নদী আছে। তো দেখাম। এতিয়া আমি খাই লওঁ, তাৰপিছত আপোনালোকক চবকে দেখাম। কালু এয়া আমাৰ চব্জি কাটনি বাইদেউ। ইয়াত সুমন চব্জি কাটি আছে, আৰু মই চাৰিওফালটো ভিডিঅ' কৰি আছোঁ, কাৰণ আমাৰ পিছতো ইমান মানুহ সোমাই আছে, ইমান দূৰৰ পৰা সোমাই আছে পিকনিক খাবলৈ এইটো জেগাত। চাহ খোৱাৰ পিছতে আমি চৌকাটো জ্বলাই প্ৰথমতে বেঙেনা আলু ভাজি কৰি ল'ম, তাৰপিছতে আৰু বাকী মানে চব্জিকেইটা বনাম। আৰু তাত আমাৰ ড্ৰাইভাৰ দাদু আমাৰ বহুত হেল্প কৰিছে বনোৱাত, কাৰণ আমি ইমান ভালকৈ নোৱাৰোঁ। আৰু চাই থাকক। মই সুমনক কি কৰি আছোঁ, মছলা বেছিকৈ দি আছোঁ, নিমখ হালধিবোৰ বেছিকৈ দি আছোঁ। মই ইমান আইডিয়া নাপাওঁ, মানে বস্তুবোৰৰ কম আইডিয়া পাওঁ। আৰু আমাৰ ছাইডতে ইমান মানুহ কেতিয়াও সোমাই আহে। প্ৰথমতে আমি ভাজি লৈছোঁ আলু বেঙেনা, তাৰপিছত কণীকেইটা ভাজি লৈছোঁ চব্জি বনাবলৈ। আৰু বনভোজত আহি এনেকৈ খাবলৈ বহুত ভালেই লাগে, বহুত মানে মজা লাগে। আপোনালোকক অলপ ক্লিপে দেখাই আছোঁ, কেনেকৈ কি বনাই আছোঁ দেখুৱাব পৰা নাই, কাৰণ বনায়ো আছোঁ এটা হাতে, কেমেৰাও কৰি আছোঁ। তো কণী ভজাৰ পিছত ঝোলটোও দি দিলোঁ, চব্জিটো হয়। ইয়াত আৰু কিমান বেক কেমেৰাত থাকিম ন, সেইটো কাৰণে ভাবিলোঁ ফ্ৰণ্টত অলপ নিজকো দেখাওঁ। আৰু তাৰপিছত বহাই দিলোঁ মানে মাংসটো মেৰিনেট কৰি মই থৈছোঁ। আৰু ইয়াত তেল গৰম হৈ আছে, ইয়াত পিঁয়াজ আলু আৰু এইকেইটা দি আছোঁ লাহে লাহে। তো চাই থাকক আপোনালোকে। জ্বলা লাগিছে, ধুই কিনে জল লৈ আনো ন। আমাৰ ওচৰতে আৰু কেইজনমান মানুহ সোমাইছে, তেওঁলোক নগাঁৱৰ পৰা আহিছে, বহুত দূৰৰ পৰা আহিছে তেওঁলোকে পিকনিক খাবলৈ। আৰু তেওঁলোকে গেছত বনাই আছে, মানে চোলাত বনাই আছে। আৰু ইয়াতে মায়ে স্লাড বনাই আছে, আৰু লগত টমিও বহি আছে। আৰু মই অলপ ভিডিঅ' ক্লিপকেইটা লৈ আছোঁ, যাতে ব্লগত সোমাব পাৰোঁ। ইয়াতে মা বেঙেনা পিটিকা বনাই আছে, কাৰণ মা মাংস নাখায়, কণীটো খায়, সেইটো কাৰণে বেঙেনা পিটিকা বনাই আছে। আৰু এইটো কণীৰ ঝোল, এইটো বেঙেনা আলু ভাজি, আৰু আছে মাংস। তো চাওঁতেতো ইমান টেষ্টি হৈছে, এইটো এতিয়া খাইহে টেষ্ট কৰিম, আৰু খাবলৈ মোক বহুত মন গৈ আছে। ফটো উঠা নাই না। আমাৰ খোৱা বোৱা শেষ হৈ গ'ল, আৰু আমি ফুৰিবলৈ ওলাইছোঁ অলপ। এয়া আছে, চব ৰেডি হৈ গৈছে। ये चांद सा रोशन चेहरा, बालों का रंग सुनहरा, कैसे देखूं तेरी आंखें, आंखों में चश्म का बहेरा, चश्मे को हटा लगता हम पहले कहीं मिले।
দে ব'লা অলপ ভিডিঅ' কৰি লওঁ ন জেগাটো কিন্তু ইয়াত প্লেচটো ডাঙৰ আছে ভাল লাগিছে ন গাড়ী কি মই পিকনিকৰ পৰা অলপ আগতে আহিলো তাত আৰু ভিডিঅ' কৰিব নোৱাৰিলো যিমানখন কৰিছো তিমানেই আপোনালোকক দেখাম বহুত ধুনীয়া জেগাখন বহুত কাৰণ মই আৰু জেগাত গৈছো তো সেইটো জেগাও ভালে আছে ভেলুঘাট বহুত ধুনীয়া আপোনালোকেও পাৰিলে যাব কেতিয়াবা চাই আহিব আপোনালোকেও যদি পাৰে চাই আহিব বহুত ধুনীয়া অসমৰ বহুতো কেইখন জেগা আছে তেনেকুৱা ধুনীয়া আৰু মই ঘৰত আহি ফ্ৰেছ হৈ লৈছো ঠাণ্ডাও লাগিছে বহুত আৰু আমি গৈছিলো 9 জন মানুহ আৰু সুমনৰ কিছুমান ফ্ৰেণ্ড মোৰ মা মই আৰু ঘৰত টম আছিলে টমিটো আছিলে টমিক লৈ গৈছিলো আৰু খোৱা বোৱা দেখালৈ আপোনালোকক বেঙেনা আলু ভাজি আছিলে আৰু কণীৰ ঝোল আছিলে আৰু মাংস আছিলে ব্ৰইলাৰ মুৰ্গী তো সবে মিলি বনাইছো মানে মই আৰু সুমনে মিলি বনাইছো মই নাজানো ভালকে সুমনে বহুত ভালকে জানে সেইটো কাৰণে ভালকে বনাইছে মই জাস্ট হেল্প কৰি দিছো কিছুমান বস্তু আৰু বহুত ভাল লাগিছে বহুত বেছি আৰু কি কম একো ক'বলগীয়া নাই তো আশা কৰো আপোনালোকে ভিডিঅ'টো চাব আৰু মই এইকেইদিন হিন্দীত বনাই আছিলো আজি অসমীয়াত বনালো কাৰণ বনালো আৰু অসমত থাকো যদি অসমীয়াটো ব্লগ এটি বনাব লাগে বুলি বনালো আৰু যদি মোৰ কিবা অসমীয়া ভাষাত ভুল হৈ থাকে তো মোক ক্ষমা কৰি দিব আৰু মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি দিব নতুনকে আহিছে যদি আৰু সাইডত এখন বেল আইকন আছে হেটো হিট কৰি দিব যাতে মোৰ ভিডিঅ' কেইখন পাই থাকিব মানে আপোনালোকৰ তাত নটিফিকেশন গৈ থাকিব আৰু আপোনালোকে যদি মানে বিচাৰে যে মই অসমীয়াতে ব্লগ কৰো তে মোক জনাব মই অসমীয়াতে ব্লগ কৰিম আৰু নহলে মোৰ টুটা ফুটা হিন্দীটোই মই চলাই লম আৰু কি কৰিম ন তো জনাব আৰু আশা কৰো আপোনালোকৰ ভাল লাগিব ব্লগখন চাই মই বেছি ক্লিপ লব বিচাৰা মানে পাৰা নাই কাৰণ নিজে বনাই খোৱা পিকনিক মানে বনভোজটোত নিজে ক্লিপ লম নে বনাম নে এনেকে থাকি গল আৰু ভিডিঅ' কৰিম নে তো ভিডিঅ' কৰিছো আৰু হাল্লাও বহুত পিছফালে আপোনালোকে চাব ইমান হাল্লা কথাও বুজা নাপায় তো মই হয়তো এক্সট্ৰা ভয়েস দিব লগা হ'ব তো হেতুতে আৰু অলপ লৈছো হেতুতে আপোনালোকে আশা কৰো ভাল পোৱা আৰু মৰম দিব আৰু আজিৰ কাৰণে ইমানেই গুড নাইট